নিশ্চয়কৈ আজি যিহেতু পহিলা বহাগ অসমীয়া লেখেৰে বছৰৰ প্ৰথমটো দিন আৰু এই প্ৰথমটোৰ দিনৰ পুৱাৰ ভাগতেই আপোনাৰ লগতে আপোনাৰ জৰিয়তে সমূহ অসমবাসী ৰাইজক নিউজ এইটিনৰ দৰ্শকক আমি ওলগ জনাইছোঁ, শুভেচ্ছা জনাইছোঁ আৰু আজি পুৱাৰ ভাগৰ পৰাই আমি এটা কথা আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ যে পহিলা দিনটো বছৰৰ পহিলা দিনটো সকলোৱে নামঘৰ মন্দিৰৰ পৰাই আৰম্ভ কৰিব বিচাৰিছে আৰু সেইলৈ পুৱাৰে পৰাই নামঘৰ সত্ৰসমূহত যথেষ্ট লোকৰ সমাগম ঘটিছে। যোৰহাটৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত পুৱাৰে পৰাই অগণন লোকৰ সমাগম ঘটিছে, দৰ্শনাৰ্থীৰ সমাগম ঘটিছে আৰু সকলোৱে আহি ইয়াতে চাকি বন্তি শৰাই আগবঢ়াই নেদেখাজনৰ চৰণত সেৱা ধৰিছে আৰু বছৰটো যেন কুশলে যায় তাৰেই সকলোৱে কামনা কৰিছে। মই ভিতৰৰ পৰিৱেশ দেখুৱাম, তাৰ পূৰ্বেই নামঘৰ পৰিচালনা সমিতিৰ সভাপতি প্ৰবীণ কলিতা ডাঙৰীয়া আছে। প্ৰথমতে নতুন বছৰৰ শুভেচ্ছা ওলগ জনাইছোঁ, বহাগ বিহুৰ ওলগ জনাইছোঁ। যথেষ্ট লোকৰ সমাগম ঘটিছে, আশীৰ্বাদ প্ৰদান কৰা হৈছে আপোনালোক নামঘৰৰ পৰা গোটেই কথাখিনি। মাজে সৰু অসমবাসী, ভাৰতবাসী, ভাৰতৰ বাহিৰত থকা যিসকল প্ৰবাসী, আমি সকলোজনকে আজি বহাগৰ প্ৰথম দিনা এই নৱবৰ্ষত আমি সকলোজনলৈকে মহাপুৰুষজন আজি অক্ষয় বন্তি, এই বন্তি তৰফৰ পৰা আমি আশীৰ্বাদ প্ৰদান কৰিছোঁ। আমি সকলো কুশলে থাকক, জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে আমি একত্ৰিত হৈ এই মহাপুৰুষজনৰ পবিত্ৰ তীৰ্থক্ষেত্ৰত আমি সদায় একেলগে থাকোঁ। সেয়েহে আমি প্ৰথমতে সংবাদ মাধ্যম, জিলা প্ৰশাসন, স্বাস্থ্য বিভাগ, অসম চৰকাৰ, মাননীয় মুখ্যমন্ত্ৰীকে প্ৰমুখ্য কৰি সকলো দলৰে বিধায়ক সকলোকে আমি আশীৰ্বাদ প্ৰদান কৰিছোঁ। আমাৰ দেশখন প্ৰসুন্দৰকৈ আগবঢ়াই নি পেলাই অসমখনক বিশ্ববাসীৰ আগত আমাক চিনাকি কৰি দিয়ক, ভাৰতৰ এখন লেখত ল'বলগীয়া অসম কৰক, তাৰে কামনা কৰি আমি সকলোজনকে আশীৰ্বাদ প্ৰদান কৰিছোঁ। আৰু এইখিনিতে আমি এটা কথা কৈছোঁ যে গুৰুজনাই সৃষ্টি কৰিছে যোৱা যে নামঘৰ, এই নামঘৰ হ'ল আমাৰ অসমীয়া জাতিৰ আমাৰ এটা ক্ষীৰৰ মুকুট। এই নামঘৰতে মানৱ জাতিৰ সৃজন হয়, সেইকাৰণে নামঘৰলৈ সকলো আহক, সকলোৱে আধ্যাত্মিক দিশৰ ইচ্ছা কৰি এজন সুস্থ সবল নাগৰিক হৈ নিজৰ ঘৰখন, নিজৰ গাঁওখন, নিজৰ দেশখনৰ আমাৰ সেৱা কৰক, তাৰো আমি আশীৰ্বাদ প্ৰদান কৰিছোঁ। আৰু আমি কৈছোঁ যে আমি সকলোৱে একেলগে থাকিম, আমি সকলোৱে একেলগে থাকি আমি সকলোৱে আমাৰ গুৰুজনৰ যি কলা কৃষ্টি সংস্কৃতি, আমি বাপতি সাহোন বিহু, আমি সকলোকে আমি ৰক্ষা কৰিম। সেইকাৰণে পিতৃ পিতামহসকলকো আমি এই সুযোগতে আমি যি আমাৰ কলা কৃষ্টি সংস্কৃতি আমাৰ জীয়াই ৰাখি থৈ গৈছে আমি পালন কৰিম বুলি আমি প্ৰতিজ্ঞাবদ্ধ। সেয়ে উঠি অহা প্ৰজন্মক আমি আশীৰ্বাদ কৰিলোঁ সকলোৱে যাতে আমাৰ অসমখন জাকত জিলিকা কৰি আৰু অসমৰ পৰা মাৰি মৰক দুৰ্ভিক্ষ এইখিনি আঁতৰি যাবলৈও প্ৰভু ভগৱানৰ চৰণত আগমন কৰিছোঁ। নিশ্চয় নিশ্চয়কৈ ইতিমধ্যে ঢেকীয়াখোৱা বৰনামঘৰৰ অক্ষয় বন্তিৰ তৰফৰ পৰা সকলোলৈকে আশীৰ্বাদ প্ৰদান কৰা হৈছে আৰু যিহেতু মই অৱগত কৰিছোঁৱেই যে ঢেকীয়াখোৱা বৰনামঘৰৰ পৰাই সকলোৱে বছৰটো আৰম্ভ কৰাৰ প্ৰয়াস কৰে। আৰু মই ভিতৰৰ কিছু পৰিৱেশ দেখুৱাম, ইতিমধ্যে চাওক যথেষ্ট লোকৰ সমাগম ঘটিছে, পুৱাৰে পৰাই বিভিন্নজন আহিছে, আহি ইয়াতে চাকি বন্তি শৰাই নৈবদ্য আগবঢ়াই নেদেখাজনৰ চৰণত সেৱা ধৰিছে। মই এয়া হৈছে ঢেকীয়াখোৱা বৰনামঘৰৰ ভিতৰৰ পৰিৱেশ দেখুৱাইছোঁ, সকলোৱে সেৱা ধৰিছে, অক্ষয় বন্তি তেল অৰ্পণ কৰি নেদেখাজনৰ চৰণত সকলোৱে সেৱা ধৰিছে। আৰু যিহেতু আৰু কিছু সময়ৰ পিছতেই ইয়াতেই নাম প্ৰসংগ অনুষ্ঠিত হ'ব আৰু সেই নাম প্ৰসংগতেই সকলোৰে প্ৰতি আশীৰ্বাদ প্ৰদান কৰা হয়। প্ৰতি বছৰেই অক্ষয় বন্তিৰ তৰফৰ পৰা আশীৰ্বাদ প্ৰদান কৰা হয়। আৰু যিহেতু আমি কৈছোঁৱেই যে আজি মানুহ বিহু আৰু মানুহ বিহুৰ দিনা এই পৰিৱেশে ঢেকীয়াখোৱা বৰনামঘৰত আৰু সকলোৱে এটা আচলতে শান্তিৰ বাতাৱৰণ সকলোৱে কামনা কৰে আৰু সেইলৈ আচলতে নামঘৰলৈ আজিৰ দিনটো পুৱাৰ ভাগত যথেষ্ট লোকৰ সমাগম ঘটে। আমি বিভিন্নজনৰ প্ৰতিক্ৰিয়া ল'ম যে যিহেতু বিভিন্ন প্ৰান্তৰ পৰা বিভিন্নজন আহিছে, কেৱল মাত্ৰ যোৰহাট শিৱসাগৰৰে নহয় অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্নজন আহি আজিৰ এই আচলতে পবিত্ৰ নামঘৰৰ মজিয়াত সেৱা ধৰা পৰিলক্ষিত হয়। মই কিছু যথেষ্ট লোক যিহেতু আছে, মই তেখেতসকলৰ পৰা লাডাখৰ পৰা অহা হৈছে যোৰহাটৰে, বহাগ বিহুৰ ওলগ জনাইছোঁ আৰু যিহেতু নামঘৰতেই প্ৰথম আজি পহিলা বহাগ নামঘৰতেই আৰম্ভ হৈছে। অঁ নাই, ভাল লাগিছে, আমাৰ ল'ৰাৰো আমাৰ প্ৰথম এইটো মানে বিহু হ'ব, সেইকাৰণে ভাল লাগিছে। আপোনালোক পৰিয়াল আহিছে? অঁ পৰিয়ালে, সকলো মোৰ মা আহিছে,
ধন্যবাদ জানাইছো আপোনাক। মই কিছু আৰু আৰু যথেষ্ট লোক আছে, মই তেওঁলোকৰ প্ৰতিক্ৰিয়া বাইদেউ বহাগ বিহুৰ উলগ জনাইছো। ক'ৰ পৰা অহা হৈছে? মই আহিছো নাহৰকটীয়াৰ পৰা। নাহৰকটীয়াৰ পৰা ঢেকীয়াখোৱা বৰনামঘৰৰ পৰাই আৰম্ভ হ'ব বছৰটো? হয় নিশ্চয়, ঢেকীয়াখোৱা বৰনামঘৰত সেৱা জনালোঁ। প্ৰতি বছৰে আহোঁ আমি আৰু প্ৰতি বছৰে তেখেতৰ শ্ৰীচৰণত, আমি ভগৱানৰ শ্ৰীচৰণত সেৱা জনাওঁ। ঘৰখনৰ পৰিয়ালে হওক, অসমবাসী ৰাইজৰ হৈ সকলোৰে ওচৰৰ কাৰণে প্ৰাৰ্থনা কৰোঁ। হয় আৰু অসমবাসী ৰাইজকো বিহুৰ, ৰঙালী বিহুৰ উলগ জনালোঁ। হয় নিশ্চয়কৈ আপোনাকো আমি উলগ জনাইছোঁ, শুভেচ্ছা জনাইছোঁ, সকলোৰে ভাল হওক সেই কামনাৰে। ক'ৰ পৰা অহা হৈছে? একচুৱেলি নাহৰকটীয়া মায়ে হয়। মা হয় গোটেই পৰিয়াল অহা হৈছে? গোটেই পৰিয়ালটো অহা হৈছে আৰু, একচুৱেলি যোৰহাটৰ হয়, কিন্তু প্ৰত্যেক মানে আমাৰ অসমীয়া নৱবৰ্ষ ইয়ালৈকে অহা হয় আৰু। মানে বিহুৰ, বহাগ বিহুৰ পহিলা দিনটো ইয়াতে আহে? বহাগ বিহুৰ পহিলা দিনটো ইয়াতে অহা হয়। হয়, ধন্যবাদ জনাইছোঁ। মই এনেধৰণেই সকলোৱে আহি ইয়াতে সকলোৱে সেৱা ধৰিছে, সকলোৱে এটাই কামনা যে বছৰটো ভালে কুশলে যাওক, সকলোৰে মংগল হওক, তাৰেই সকলোৱে কামনা কৰিছে। আৰু এই যি আচলতে পৰিৱেশ দেখিছে, এই পৰিৱেশটো আমি যি আচলতে বৰনামঘৰৰ বন্তিঘৰতো একেই পৰিৱেশ, তাতো যথেষ্ট লোকৰ সমাগম ঘটিছে সকলোৱে, কিন্তু পুৱাৰ ভাগতে এই যিটো পৰিৱেশ, সেই পৰিৱেশটো দেখিবলৈ পোৱা গৈছে। মই আৰু এগৰাকী বাইদেউক দেখিছোঁ, প্ৰথমতে বিহুৰ উলগ জনাইছোঁ, শুভেচ্ছা জনাইছোঁ। ক'ৰ পৰা অহা হৈছে? আমি ওচৰৰে দুলৈগাঁও। ওচৰৰে? আজি বিহুৰ প্ৰথম দিন, মানে বহাগৰ মাহতে প্ৰথম দিনটো নামঘৰতে আৰম্ভ হৈছে? নামঘৰতে আৰম্ভ হৈছে। ভাল লাগে, হয়, ভাল লাগিছে। সবলৈকে, ৰাইজলৈকে ৰঙালী বিহু শুভেচ্ছা জনাইছোঁ আৰু সবেই ভালকৈ থাকোঁ সেইটোৱে কামনা কৰিছোঁ। সবৰে ভাল হওক, সকলোৰে ভাল হওক, সকলোৱে ভাল হওক। হয়, নিশ্চয়কৈ এনেধৰণেই সকলোৱে আহি সকলোৰে আচলতে মংগল কামনা, সকলোৰে শুভ কামনা কৰিছে যে বছৰটো যেন সকলোৰে কুশলে যায়। আৰু যিহেতু আজি কালিৰে পৰাই অসমীয়া সমাজ ব্যৱস্থাত, চহা অসমীয়া সমাজত এটা পৰম্পৰা আছে যে গাঁৱৰ ডেকা গাভৰু চেমনীয়াসকলে ঘৰে ঘৰে গৈ হুঁচৰি গাই গৃহস্থক এজোলোকা আশীৰ্বাদ প্ৰদান কৰে। আৰু একেদৰেই কিন্তু আজিৰ এই যি পহিলা বহাগ, পঢ়ি বছৰৰ প্ৰথম দিনটোত এটা পৰম্পৰাৰ দৰে আছে যে জ্যেষ্ঠজনক কোৱাৰ ভাগত কনিষ্ঠজনে সেৱা ধৰি আশীৰ্বাদ লোৱাৰ লগতে নামঘৰ বা নিজৰ গাঁৱৰ নামঘৰলৈ গৈ আচলতে প্ৰভু ভগৱন্তৰ ওচৰত সেৱা ধৰে আৰু বছৰটো কুশলে যোৱাৰ সকলোৱে কামনা কৰে।